আলফাই অস্ত্ৰ সম্বৰণ কৰিব লাগিব তেহে আলফাৰ হৈতে শান্তি আলোচনাত বহিব কেন্দ্ৰীয় চৰকাৰ এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ নমস্কাৰ মই ৰিম্পি এই বিষয় সন্দৰ্ভত আজি বিস্তাৰিতভাৱে প্ৰাগ ফোকাছত আলোচনা কৰিম অমিত শাহৰ ৱাৰ্নিং পৰেশ বৰুৱাই এডিব লাগিব অস্ত্ৰ অস্ত্ৰ সম্বৰণ কৰিহে হ'ব আলোচনা তিনিদিনীয়া ভ্ৰমণ সূচীৰে অসমলৈ অহা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আলফা চৰকাৰৰ শান্তি আলোচনা সন্দৰ্ভত কৰিলে গুৰুত্বপূৰ্ণ মন্তব্য ৰাজ্যজুৰি দশক দশক জুৰি চলি থকা উগ্ৰপন্থী সমস্যা কেন্দ্ৰীয় চৰকাৰে কিছুদূৰ সমাধান কৰিছে যদিও আলফা স্বাধীনক লৈ কৰা শেহতীয়া মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে অমিত শাহৰ মতে আলফাই অস্ত্ৰ ত্যাগ কৰিলেহে আলোচনাত বহিব চৰকাৰ ভাৰতীয় সংবিধানৰ আধাৰতে আলোচনাৰ কাম কাজ আগবাঢ়িব বুলি স্পষ্ট কৰি দিয়ে অমিত শাহে আনহাতে 2024ৰ ভিতৰত অসমক সন্ত্ৰাসমুক্ত কৰা হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে গতিকে আছিল অমিত শাহৰ মন্তব্য কিন্তু ইয়াৰ পাছত পৰেশ বৰুৱাই কি স্থিতি গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব অস্ত্ৰ সম্বৰণ কৰি পৰেশ বৰুৱা শান্তি আলোচনালৈ আহিবনে এই বিষয় সন্দৰ্ভত আপুনি কি ভাবে কমেণ্ট বক্সত আমাক জনাব পাৰে ইয়াৰ লগে লগে প্ৰাগ ফোকাছৰ পৰা মই ৰিম্পিয়ে বিদায় লৈছো কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল